পুনৰবাৰ অগপৰ আন এক নাটক। নাগৰিকত্ব সংশোধনী আইনৰ সমৰ্থন কৰাৰ পিছত এবাৰ অগপৰ নেতৃত্বই ৰচনা কৰিলে আন এখন নাটকৰ। নাগৰিকত্ব সংশোধনী আইনৰ আওতাৰ পৰা অসমক ৰেহাই দিয়াৰ দাবীৰে ভাৰতৰ ৰাষ্ট্ৰপতিলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে অগপৰ নেতৃবৰ্গই। এইবাবেই এতিয়া অসম গণ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে ৰাজ্যৰ প্ৰতিখন জিলা সমিতিৰ লগতে অগপৰ বোকাখাত জিলা সমিতিয়েও আজি নাগৰিকত্ব সংশোধনী আইনৰ আওতাৰ পৰা অসমক ৰেহাই দিয়াৰ দাবীৰে ভাৰতৰ ৰাষ্ট্ৰপতিলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰে। অসম গণ পৰিষদ দলৰ বোকাখাত জিলা সমিতিৰ সভাপতি জাগ্ৰত কলিতা আৰু কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্য জীৱেশ্বৰ বৰা, চন্দ্ৰ শৰ্মা আৰু যতীন নাথৰ নেতৃত্বত দলটোৰ শতাধিক সদস্যই বোকাখাতৰ মহকুমাধিপতি বিবেক শ্যামৰ হাতত ৰাষ্ট্ৰপতিলৈ বুলি আজি স্মাৰক পত্ৰ প্ৰদান কৰে। আমি বোকাখাত অসম গণ পৰিষদে আজি কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশক্ৰমে মাননীয় অমিত শ্বাহ দেৱলৈ কেইবাটাও দাবী সন্মিলিত এখন স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ। আমাৰ অসম গণ পৰিষদৰ দাবী হ'ল এখন যিখন চি এ হ'ল চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট হ'ল, চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ আওতাত যাতে অসম থাকিব নালাগে, অসমৰ বাদে বাকী ভাৰতবৰ্ষৰ ৰাষ্ট্ৰখন ৰাজ্যখনত লাগু হোৱাটো আমি বিচাৰিছোঁ। আৰু তাৰ উপৰি আমি ছয় জনগোষ্ঠী জনজাতিকৰণ বিচাৰিছোঁ। তাৰ উপৰি যিটো ভূমিনীতিটোৰ ওপৰতো আমি যাতে ভূমিনীতিটো সংস্কাৰ হয় তাৰ ওপৰত আমি এইটো দিছোঁ। আৰু ভাষা যাতে আমাৰ ৰক্ষা হয় ভাষা সংস্কৃতি তাৰ ওপৰতো আমি তেখেতক আবেদন জনাইছোঁ। আৰু খিলঞ্জীয়াৰ যিটো আমাৰ দাবী আছিলে 6-6 নম্বৰ ক্লজটো সম্পূৰ্ণৰূপে যাতে আমাৰ কাৰ্যকৰী হয় সেইটো আমি কাৰণে আমি আবেদন জনাইছোঁ।